नमस्कार, স্বাগতম। আপুনি চাই আছে দা মর্নিং শো। মই জয়ন্ত মাধব গোস্বামী। আর দা মর্নিং শোত আরম্ভণিতে এটা ব্রেকিং নিউজ, এটা ভাল খবর। কোভাভেক্স আর কর্ভেক্স ভ্যাকসিনক সেউজ সংকেত। CDSCOয়ে সেউজ সংকেত প্রদান করিলে এই দুই ভ্যাকসিনের ব্যবহারত। কেন্দ্রীয় স্বাস্থ্যমন্ত্রী মনসুখ মন্দাভিয়াই প্রকাশ করেছে এই তথ্য। কোভাভেক্স প্রস্তুত করেছে শ্রীরাম ইনস্টিটিউটে আর কর্ভেক্স প্রস্তুত করেছে হায়দ্রাবাদের বায়োলজিক্যাল ইয়ে। কর্ভেক্স দেশত প্রস্তুত করা প্রথমবিধ RBD প্রোটিন সাব ইউনিট ভ্যাকসিন। এই দুই ভ্যাকসিনকে ধরে জরুরীকালীন অবস্থাত ব্যবহার করবা সংখ্যা 800 বৃদ্ধি পাইছে। MD কোভিড পিল মলুপিরাভির জরুরীকালীন সময়ত ব্যবহার করিব পারিব। আমি পুনৰ এবাৰ জনাইছো, কোভাভেক্স আৰু কর্ভেক্স ভ্যাকসিনক সেউজ সংকেত প্রদান। CDSCOয়ে সেউজ সংকেত দিলে এই দুই ভ্যাকসিনের ব্যবহারত। কেন্দ্রীয় স্বাস্থ্যমন্ত্রী মনসুখ মন্দাভিয়াই প্রকাশ করেছে এই তথ্য। কোভাভেক্স প্রস্তুত করেছে শ্রীরাম ইনস্টিটিউটে, আনহাতে কর্ভেক্স প্রস্তুত করেছে হায়দ্রাবাদের বায়োলজিক্যাল ইয়ে। কর্ভেক্স দেশত প্রস্তুত করা প্রথমবিধ RBD প্রোটিন সাব ইউনিট ভ্যাকসিন। এই দুই ভ্যাকসিনকে ধরে জরুরীকালীন অবস্থাত ব্যবহার করবা সংখ্যা 800 বৃদ্ধি পালে। MD কোভিড পিল মলুপিরাভির জরুরীকালীন সময়ত ব্যবহার করিবা পারিব। ইফালে মহাৰাষ্ট্ৰত করোনার সংক্রমণ বৃদ্ধি পাইছে। ৰাজ্যখনত 2172 জন নতুনক আক্রান্ত হৈছে কোভিড 19-ত। মঙ্গলবাৰৰ দিনটোত মুম্বাইত 1377 জন আক্রান্ত হৈছে করোনাত। 24 ঘণ্টাত মায়ানগরী মুম্বাইত 70% করোনার সংক্রমণ বৃদ্ধি পাইছে। দেশের রাজধানী শহর দিল্লীতো করোনার সংক্রমণ বৃদ্ধি পাইছে। রাজধানী শহরখনত 50% বৃদ্ধি করোনার সংক্রমণ। মঙ্গলবাৰৰ দিনটোত 496 জন লোক নতুনক আক্রান্ত হৈছে কোভিড 19-ত। ইফালে কোভিড 19-ৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনৰ সংক্ৰমণ বৃদ্ধি পাইছে। তাৰ সমান্তৰালকৈ কোভিডৰ সংক্ৰমণো কেইবাখনো ৰাজ্যত পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। মুম্বাইত বিগত 24 ঘণ্টাৰ ভিতৰত 70% বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ। ৰাজ্যখনত 2172 জন নতুনকৈ আক্ৰান্ত হৈছে আৰু মঙলবাৰৰ দিনটোতে মুম্বাইত আক্ৰান্ত হৈছে 1377 জন লোক। সমান্তৰালকৈ দেশৰ ৰাজধানী চহৰ দিল্লীতো কৰোনাৰ সংক্ৰমণ বৃদ্ধি পাই আছে। ৰাজধানী চহৰখনত 50% বৃদ্ধি পাইছে কৰোনাৰ সংক্ৰমণ। মঙলবাৰৰ দিনটোত 496 জন লোক নতুনকৈ আক্ৰান্ত হৈছে কৰোনাত। দুর্ঘটনা রোধৰ বাবে আৰক্ষীয়ে ৰাজ্যজুৰি আৰম্ভ কৰিছে ব্যাপক তালাচী অভিযান। বিশেষকৈ সুৰা পান কৰি গাড়ী বা বাইক চলোৱা লোকসকলৰ বিৰুদ্ধে চলোৱা হৈছে এই অভিযান। এই অভিযানত ব্যৱহাৰ কৰা হৈছে ব্ৰেথ এনালাইজাৰ। অমিক্ৰন আৰু কোভিডক লৈ দেশজুৰি সতৰ্কতা অৱলম্বন কৰাৰ সময়ত কিমান স্বাস্থ্যসন্মত এই ব্ৰেথ এনালাইজাৰ। আৰক্ষীয়ে ব্ৰেথ এনালাইজাৰ ব্যৱহাৰৰ সময়ত প্ৰতিজন লোকৰ বাবে সুকীয়া পাইপ ব্যৱহাৰ কৰিব লাগে। কিন্তু নিউজ 18ৰ ভিডিঅ'ত স্পষ্টকৈ ওলাই পৰিছে যে আৰক্ষীয়ে ডিস্পোজেল পাইপ ব্যবহাৰ নকৰাকৈ ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰিছে। আনকি এই ব্যৱস্থা আৰক্ষীৰ বাবে বিপদজনক হৈ উঠিছে, কিয়নো আৰক্ষীয়ে হেণ্ড গ্লোভ চুটো পিন্ধা নাইয়ে বৰঞ্চ ব্ৰেথ এনালাইজাৰৰ পাইপত হাত দিয়াও পৰিলক্ষিত হৈছে। আমাৰ কেমেৰাত বন্দী হোৱা কিছু দৃশ্য আপোনাক দেখুৱাইছো। দুৰ্ঘটনা ৰোধ কৰিবলৈ বা 31 ডিচেম্বৰৰ প্ৰাক্ষণত সুৰাপাই চালকক নাকি লগাবলৈ আৰক্ষীয়ে তীব্ৰতৰ অভিযান অব্যাহত ৰাখিছে। তালাচী অভিযান চলোৱা হৈছে, নাকা চেকিং চলাই আছে, ব্ৰেথ এনালাইজাৰ চলাই সুৰা পান কৰা নকৰা পৰীক্ষা কৰিছে চালকসকলৰ। কিন্তু এই সুৰা পান কৰাৰ সময়ত যিসমূহ সাৱধানতা বা সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়া কিন্তু গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আৰক্ষী প্ৰশাসনে। এই অভিযানত ব্যৱহাৰ কৰা হৈছে ব্ৰেথ এনালাইজাৰ। যি সময়ত অমিক্ৰন আৰু কোভিডৰ সংক্ৰমণক লৈ দেশজুৰি সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তেনে সময়তে এই ব্ৰেথ এনালাইজাৰ কিমান স্বাস্থ্যসন্মত এই প্ৰশ্ন উত্থাপিত হৈছে। আৰক্ষীয়ে ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰাৰ সময়ত প্ৰতিজন লোকৰ বাবে সুকীয়া পাইপ ব্যৱহাৰ কৰিব লাগে। কিন্তু আমাৰ কেমেৰাত যি দৃশ্য বন্দী হৈছে তাত স্পষ্টকৈ পৰিলক্ষিত হৈছে যে আৰক্ষীয়ে ডিস্পজেবল পাইপ ব্যৱহাৰ নকৰাকৈ ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰিছে। আনকি এই ব্যৱস্থা আৰক্ষীৰ বাবে বিপদজনক হ'ব পাৰে, কিয়নো আৰক্ষীয়ে হেণ্ড গ্লোভছটো পিন্ধা নাই বৰং ব্ৰেথ এনালাইজাৰৰ পাইপত হাত দিয়াও পৰিলক্ষিত হৈছে। আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে এই মুহূৰ্তত আমি সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। ঋত্বিক,
গুৱাহাটী মহানগরীকে ধরে রাজ্যের বিভিন্ন প্রান্ত চুকে কোণে সুরা পাই চালকক নাকি লগাবলৈ বা দুর্ঘটনা রোধ করবলৈ আরক্ষী অভিযান চলাই থাকা পরিলক্ষিত হয়েছে। কিন্তু তেনে সময়তে কিন্তু কিছু অসাবধানতামূলক ব্যবস্থা যেন গ্রহণ করেছে আরক্ষী, যে দৃশ্য স্পষ্ট হয়েছে আমার নিউজ এইটিনের ক্যামেরাত বন্দী হওয়া দৃশ্যর পর। জয়ন্ত, চাওক, মুখ্যমন্ত্রীগুলি ঘোষণা করেছিল যে 31 ডিসেম্বর বা নতুন বর্ষ আদরণি যেটা রাইজে জানাব সেই সময়সাত যাতে কোনো ধরনের দুর্ঘটনা নহয়। আর সেই 31 ডিসেম্বর হোক বা যিকোনো উৎসব পার্বণত সকলকে বেশি দুর্ঘটনার কারণ হল সুরাপাই চালক, সুরাপান করার কারণে দুর্ঘটনা সংঘটিত হয়। আর সেই দুর্ঘটনা রোধ করার কারণে রাজ্য সরকারে ব্যাপক অভিযান চলার কথা ঘোষণা করেছিল। আর তার কারণে বিগত সপ্তাহৰ পৰা অকল যান বাহন আৰক্ষীয়ে নহয়, যি পৰিবহণ বিভাগ আছে তেওঁলোকেও অভিযান তেওঁলোকে চলাই আছে, বিভিন্ন ৰাজপথত চলাই আছে, বিভিন্ন স্থানত অভিযান চলাই আছে। কিন্তু এই ক্ষেত্ৰত দুৰ্ঘটনা ৰোধ কৰাৰ কাৰণে যি ধৰণৰ অভিযান চলাইছে, কিন্তু তাত প্ৰশ্ন উত্থাপিত হৈছে কোভিডক লৈ। কারণ কোভিড সংক্রমণক লৈ বিভিন্ন যি নির্দেশাবলী নতুনকৈ দিয়া হৈছে, নিশা কার্ফিউ দিয়া হৈছে, 11:30 পা পুৱা 6 বজালৈকে নৈশ কার্ফিউ দিয়া হৈছে, এনে ধরনের ব্যবস্থা গ্রহণ করা হৈছে। কিন্তু রাজপথত যেতিয়া এই অভিযান চলোৱা হৈছে, এই অভিযানত দেখা গৈছে যে সতর্কতামূলক ব্যবস্থা গ্রহণ করা হোৱা নাই। যেতিয়া ব্রেথ এনালাইজার ব্যবহার করা হয়, মানুহৰ মুখৰ ভিতৰত পাইপডাল লগোৱা হয়, তাত আমি দেখিবলৈ পাইছোঁ যে আৰক্ষীৰ কাৰণেও, সুৰক্ষাৰ কাৰণে, আৰক্ষীৰ সুৰক্ষাৰ কাৰণে যিসকল যান বাহন আৰক্ষী আছে বা পৰিবহণ বিভাগৰ লোক আছে তেওঁলোকৰ সুৰক্ষাৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। তেওঁলোকৰ ফেচ শ্বিল্ড তেওঁলোকক প্ৰদান কৰা নাই, তেওঁলোকক গ্ল'ভছ তেওঁলোকক দিয়া হোৱা নাই। আৰু যি পাইপ মুখত ভৰোৱা হয় ব্ৰেথ এনালাইজাৰৰ কাৰণে, সেই পাইপডাল আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে যে প্ৰত্যেকজন লোকৰ কাৰণে বেলেগ বেলেগকৈ দিয়া হৈছে। কিন্তু বহু ক্ষেত্ৰত এইটো সঁচাকৈ হৈছে নাই কাৰো নজৰত নাই, বা সেইটো কোনেও এতিয়ালৈকে নিশ্চিত কৰিব নোৱাৰে যে প্ৰত্যেকবাৰেই যিডাল পাইপ আছে সেই পাইপডাল সলনি কৰা হৈছে। আৰু এই ক্ষেত্ৰত সুৰক্ষাৰ দিশটো অকল সাধাৰণ লোকৰ কাৰণেই নহয়, আৰক্ষীৰ কাৰণেও গুৰুত্বপূৰ্ণ। কাৰণ যিহেতু মাস্ক পিন্ধি থাকিব লাগে, মাস্ক খোলা হয়, যিসকল লোক আছে তেওঁলোকৰ একেবাৰে মুখৰ ওচৰলৈ যাব লগা হয়। আৰু যদি কোনোবা কোভিড পজিটিভ তাত লোক আছে বা কোভিড সংক্ৰমিত লোক আছে যোন যি এতিয়াও পৰীক্ষা কৰা নাই, তেনে লোকৰ পৰা বহু সংক্ৰমণ হোৱাৰ আশংকা কৰিব পাৰি। এই ক্ষেত্ৰত আমি আৰক্ষী প্ৰশাসন বা ৰাজ্য চৰকাৰক অনুৰোধ জনাম যে তেওঁলোকে এই ক্ষেত্ৰত যি সতৰ্কতামূলক ব্যৱস্থাসমূহ আছে সেই ব্যৱস্থাসমূহ লওক, বিশেষকৈ ব্ৰেথ এনালাইজাৰৰ যিসমূহ পাইপ আছে সেই পাইপসমূহ তেওঁলোকে সলনি কৰক। আৰু সেইটো নিশ্চিত কৰক যে যাতে কোনো ধৰণে পাইপসমূহ একেডাল পাইপে দুজন লোকক যাতে ব্যৱহাৰ নহয়। তাৰ সমান্তৰালভাৱে যিসকল লোকে এই পৰীক্ষা তালাচীসমূহ কৰি আছে, আৰক্ষীৰ লোকেই হওক, পৰিবহণ বিভাগৰ লোকেই হওক, তেওঁলোককো যি সুৰক্ষাৰ ব্যৱস্থা, ফেচ শ্বিল্ড হওক, গ্ল'ভছ হওক, তেওঁলোকক সাফিচিয়েণ্ট পৰিমাণৰ তেওঁলোকক হেণ্ড চেনিটাইজাৰকে ধৰি আন যিসমূহ আনুষংগিক বস্তু আছে কোভিডৰ কাৰণে যুঁজ দিয়া সেই বস্তুসমূহ, সেই দ্ৰব্যসমূহ প্ৰদান কৰক। নিশ্চয় নিশ্চয়। যদি ঋতিক আমি চাও কোভিডৰ এই সময়ছোৱাত বা কোভিডৰ যি যুঁজখন, এই যুঁজখনত কিন্তু ফ্ৰণ্টলাইনত থাকি আৰক্ষীয়ে যুঁজ দি আহিছে কোভিডৰ বিৰুদ্ধে। তেনে সময়ত যদি আৰক্ষীয়ে এনেকুৱা ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে আৰক্ষীৰ বাবে বা ফ্ৰণ্টলাইনত থকা এই আৰক্ষী লোকসকলৰ বাবে বিপদজনক হৈ উঠিব পাৰে এনেকুৱা ধৰণৰ অসাৱধানতা। নিশ্চিতভাৱে জয়ন্ত, এনেধৰণৰ গাতে আৰু অকল বোলে সাধাৰণ লোকেই নহয়, আৰক্ষীৰ কাৰণে সকলোতকৈ ডাঙৰ চেলেঞ্জ হৈ পৰিব। কাৰণ তেওঁলোকে সন্মুখত থাকে, তেওঁলোকেই ৰাজপথত থাকে, তেওঁলোকে যিসকল জনসাধাৰণৰ লগত সন্মুখে তেওঁলোকে কথা বতৰা পাতে। আৰু তেওঁলোকৰ যদি সুৰক্ষাৰ আহিলাসমূহ তেওঁলোকৰ ওচৰত নাথাকে, তেন্তে পৰৱৰ্তী সময়ছোৱাত আৰক্ষীৰ লোক সংক্ৰমিত হোৱাৰ আশংকা সম্পূৰ্ণৰূপে আছে। আমি যদি চাওঁ বিগত বৰ্ষটোত কোভিড যেতিয়া আৰম্ভ হৈছিল, সেই সময়ছোৱাত প্ৰায় 2020 চনটো আৰু 21 চনৰো মাজভাগলৈকে ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰিবলৈ দিয়া হোৱা নাছিল আৰক্ষীৰ লোক হওক বা পৰিবহণ বিভাগৰ লোক হওক। কাৰণ আছিল যে কোভিড সংক্ৰমণ হ'ব পাৰে। কিন্তু বিগত সপ্তাহত যেতিয়া মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে যে দুৰ্ঘটনা ৰোধ কৰাৰ কাৰণে সকলো ব্যৱস্থা গ্ৰহণ কৰা হ'ব, পুনৰ ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰাৰ ব্যৱহাৰ আৰম্ভ হ'ল।
প্ৰত্যাহাৰ কৰা হৈছিল কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত কিন্তু শেহতীয়াকৈ পুনৰবাৰ দুৰ্ঘটনা ৰোধ কৰাৰ স্বাৰ্থত ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰা হৈছে কিন্তু যিসমূহ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়া কিন্তু গ্ৰহণ কৰা পৰিলক্ষিত নহল আমাৰ নিউজ এটিনৰ কেমেৰাত এইসমূহ দৃশ্য স্পষ্টকৈ বন্দী হৈছে য'ত ডিস্পজেবল পাইপ ব্যৱহাৰ কৰিব লাগে সেয়াও ব্যৱহাৰ কৰা হোৱা নাই হেণ্ড গ্লোভছ পৰিধান কৰিব লাগে আৰক্ষীয়ে সেয়াও পৰিধান কৰা পৰিলক্ষিত হোৱা নাই মুঠৰ ওপৰত মুখ্যমন্ত্ৰীগৰাকীয়ে যি কথা ঘোষণা কৰিছিল যে কোনো এজন যুৱককে প্ৰাণহানি হ'বলৈ দিয়া নহ'ব দুৰ্ঘটনা ৰোধ কৰিব লাগিব তাৰ বাবে সতৰ্ক নিৰ্দেশ দিয়া হৈছিল কঠোৰ নিৰ্দেশ দিয়া হৈছিল আৰক্ষী প্ৰশাসনক আৰু সেই নিৰ্দেশ অনুসৰিয়েই ৰাজ্যৰ চুকে কোণে এনেদৰে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰক্ষীয়ে কিন্তু সবাতোকৈ ডাঙৰ প্ৰশ্ন হ'ল যে ফ্ৰণ্টলাইনত থকা এইসকল আৰক্ষীয়ে যিসমূহ সাৱধানতা অৱলম্বন কৰিব লাগে ব্ৰেথ এনালাইজাৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সেয়া কিন্তু বাস্তৱ ক্ষেত্ৰত প্ৰয়োগ কৰা পৰিলক্ষিত হোৱা নাই দ্য মৰ্নিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম লৈছো এটি বাণিজ্যিক বিৰতি দেশত ক্ৰমাৎ বৃদ্ধি পাইছে অমিক্ৰণৰ সংক্ৰমণ ভাৰতত 781জনলৈ বৃদ্ধি পালে অমিক্ৰণৰ সংক্ৰমণ এদিনত 9915জন লোক নতুনকৈ আক্ৰান্ত হৈছে কৰোণাত ৰাজধানী দিল্লীত 238জন অমিক্ৰণত আক্ৰান্ত মহাৰাষ্ট্ৰত 167জন গুজৰাটত 73 কেৰালাত 65 তেলেংগানাত 62জন আক্ৰান্ত অমিক্ৰণত ইফালে ৰাজস্থানত 46 কৰ্ণাটক আৰু তামিলনাডুত 36জনকৈ লোক আক্ৰান্ত হৈছে অমিক্ৰণত অতি উদ্বেগজনকভাৱে বৃদ্ধি পাইছে অমিক্ৰণৰ সংক্ৰমণ ভাৰতত এই পৰ্যন্ত 781জনলৈ বৃদ্ধি পালে অমিক্ৰণৰ সংক্ৰমণ এদিনত 9915জন লোক নতুনকৈ আক্ৰান্ত হৈছে কৰোণাত ৰাজধানী দিল্লীত সৰ্বাধিক 238জন লোক আক্ৰান্ত হৈছে অমিক্ৰণত ইফালে মহাৰাষ্ট্ৰত 167 গুজৰাটত 73 কেৰালাত 65 তেলেংগানাত 62 ৰাজস্থানত 46 কৰ্ণাটক আৰু তামিলনাডুত 34জনকৈ লোক আক্ৰান্ত হৈছে অমিক্ৰণত আৰু ইফালে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দুগৰাকী বিদেশী ছাত্ৰৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণৰ সন্দেহজনক অৱস্থিতি আফ্ৰিকাৰ এজন ছাত্ৰ কৰা 8 দিনৰ পৰীক্ষাত ধৰা পৰিছে অমিক্ৰণৰ পজিটিভ আই চি এম আৰৰ টেষ্টত ছাত্ৰজনৰ দেহত অমিক্ৰণৰ অৱস্থিতি চিনাক্ত কৰিলেও নিশ্চিত ফলাফলৰ বাবে নমুনা প্ৰেৰণ কৰা হৈছে যোৰহাটলৈ সোমবাৰে স্বাস্থ্য বিভাগে বিদেশী ছাত্ৰজনৰ সংস্পৰ্শলৈ অহা কেইবাজনো ছাত্ৰক কণ্টেক্ট ট্ৰেচিং সম্পূৰ্ণ কৰিছে এই কণ্টেক্ট ট্ৰেচিঙত এজন ছাত্ৰৰ শৰীৰত চিনাক্ত কৰা হৈছে ৰেড পজিটিভ এই ছাত্ৰজনো বিদেশী ছাত্ৰ বুলি জনাইছে স্বাস্থ্য বিভাগে আনহাতে এই ছাত্ৰজনৰ নাই কোনো ভ্ৰমণ বৃত্তান্ত ইতিমধ্যে আটাইকেইজনৰ নমুনা যোৰহাটলৈ প্ৰেৰণ কৰাৰ কথা প্ৰকাশ কৰিছে স্বাস্থ্য বিভাগে 3-4 দিনৰ পিছতে ইয়াৰ নিশ্চিত ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব ইফালে অমিক্ৰণৰ পজিটিভ বুলি সন্দেহ কৰা 2 ছাত্ৰক জকাই মেডিকেল হাস্পাতালত সম্পূৰ্ণ আছুতীয়া কক্ষত ৰখাৰ ব্যৱস্থা কৰি প্ৰদান কৰা হৈছে চিকিৎসাৰ সকলো ব্যৱস্থা এজন আহিছিলে ইষ্ট আফ্ৰিকাৰ পৰা তেওঁ আহি 8 দিনৰ দিনাখন তেওঁ নিগেটিভ ৰিপৰ্ট তাৰ পৰা লৈ আহিছিলে এই 8 দিনৰ দিনাখন আমাৰ যিটো মেণ্ডেটৰী টেষ্টিং কৰা হয় সেই মেণ্ডেটৰী টেষ্টিংটো কৰোঁতে পজিটিভ ওলালে RT-PCR মাইল্ডলি পজিটিভ CTV বহুত হাই আছে 32 আছিলে ল' ভাইৰেল লোডত তেখেত যিহেতু তাৰে আহিছে তেতিয়াহ'লে আমি যিহেতু জেনুইন ছিকুৱেঞ্চিং কৰিব লাগে সেইটো জেনুইন ছিকুৱেঞ্চিং কৰিবলৈ যাওঁতে ফেইণ্টলি পজিটিভ হ'ব পাৰে বুলি ডাউট কৰিছিলে ICMR-এ কালি যেতিয়া কৰা গ'ল তাত এজন ৰেড পজিটিভ ওলালে তেওঁৰ ভাইৰেল লোডটো অলপ হাই আছে ICMR-এ যিটো ইনিচিয়েল তেওঁলোকে টেষ্টিং কৰে জেনমৰ পাৰ্চেল জেনমিং কৰে সেই পাৰ্চেল জেনমৰ তেওঁলোকে কৈছে যে ইট ইজ মষ্ট লাইকলি পজিটিভ আৰু এই সন্দৰ্ভত অধিক খবৰ লাভ কৰিবলৈ আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক ঋষেশ্বৰ বৰুৱা ঋষেশ্বৰ অতি উদ্বেগজনক খবৰ এই মুহূৰ্তত যিহেতু সোমবাৰে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমজন অমিক্ৰণ আক্ৰান্তক চিনাক্ত কৰা হৈছিল কিন্তু এইবাৰ আশংকা ঘনীভূত হৈছে যে সন্দেহ ব্যক্ত কৰা হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 2 বিদেশী ছাত্ৰৰ দেহত অমিক্ৰণৰ সন্দেহজনক অৱস্থিতিত ধৰা পৰিছে কি খবৰ আছে এই মুহূৰ্তত আপোনাৰ হাতত হয় জয়ন্ত নিশ্চয়কৈ এক আতংকিত খবৰ যিহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 2জন বিদেশী ছাত্ৰৰ দেহত সন্দেহজনক অমিক্ৰণৰ অৱস্থিতি ধৰা পৰিছে আৰু ইতিমধ্যে ICMR-ৰ টেষ্টত যি
ধরা পড়ার পিছত পুনের যুহাট প্রেরণ করা হয়েছে নমুনা অমিক্রণ হয় নে নহয়। কিন্তু এই খাতাং যে কোভিড কোভিড পজিটিভ হওয়ার পূর্ণ সম্ভাবনা আর অমিক্রণ হয় নে নহয় নিশ্চিত হওয়ার বাবে ইতিমধ্যে যুহাটলে প্রেরণ করেছে নমুনা। আর কোয়ার প্রয়োজন যে প্রথমে এজন উত্তর আফ্রিকার পর অহা এজন ছাত্রর দেহত যে অবস্থিতি ধরা পড়েছিল অমিক্রণের সন্দেহজনক অবস্থিতি, ইয়ার পিছতে এই ছাত্রজনের সংস্পর্শলে অহা লোকসকলক পরীক্ষা করা হয়। পরীক্ষাত এজন দেহর পুনের রেড পজিটিভ ধরা পড়ে আর ইয়ার পিছতে এই আটাইকজন ছাত্রে নমুনা যুহাটলে প্রেরণ করেছে। বর্তমান যি দুজন ছাত্রর দেহত সন্দেহজনক অবস্থিতি ধরা পড়েছে অমিক্রণের আর এই দুজন ছাত্রক জকাই আদর্শ চিকিৎসালয় চিকিৎসা প্রদান করে দিয়ে থাকা হয়েছে সম্পূর্ণ আছুটিয়াকৈ। আর আন কোভিড পেশেন্টর সহ নহয় সম্পূর্ণ আছুটিয়াকৈ সুরক্ষিতভাবে চিকিৎসা প্রদান করা হয়েছে। আর স্বাস্থ্য বিভাগে এই সম্পর্কত আহ্বান জানাইছে অমিক্রণে হোক বা ডেল্টা ভেরিয়েন্টে হোক বা কোভিডেই হোক সকলে এই মুহূর্তে সতর্কতা হওয়ার প্রয়োজন, সকলে মাস্ক পরিধান করা প্রয়োজন, অথবা কোভিডের পূর্বতে যে ধরনের সতর্কতা ব্যবস্থা গ্রহণ করা হয়েছিল তেনেধরনের ব্যবস্থা গ্রহণ করা সকলে প্রয়োজন আছে। আর সকলকে ইয়ার পিছতো স্বাস্থ্য বিভাগে আমি এটা কথা গম পাইছো যে ইয়ার পিছতো স্বাস্থ্য বিভাগে পুনের সন্দেহজনক যত সন্দেহ হয়েছে যি স্থান সন্দেহ হয়েছে যে এই যে দুজন ছাত্রর দেহত ধরা পড়ার পিছতেই আর পুনের সেই স্থান সমূহ পরীক্ষা করব গম পাইছো আমি। কিন্তু এই কথাটো আমি কোৱাৰ প্রয়োজন আছে যে বর্তমানলৈকে নিশ্চিত নহয় যে অমিক্রণ, কিন্তু এয়া সন্দেহজনক সন্দেহজনক অবস্থিতি, সেয়েহে তিনি চারিদিন রব লাগিব। যেহেতু এই পরীক্ষা নমুনা প্রেরণ করা হয়েছে এই তিনি চারিদিনের ভিতরতে সম্পূর্ণ তথ্য আহিব বলে অনুমান করা হয়েছে। যিয়ে নহক যি দুজন ছাত্র আক্রান্ত হয়ে আছে সেই দুজন ছাত্রক বর্তমান সম্পূর্ণ আছুটিয়াকৈ জকাই আদর্শ চিকিৎসালয়ত চিকিৎসা প্রদান করে থাকা হয়েছে। জয়ন্ত ঋষেশ্বর, আফ্রিকার ছাত্রজন কেতিয়া আহিছিল ডিব্রুগড় বিশ্ববিদ্যালয়ত, এই সন্দর্ভত কি খবর আছে আপনার হাতত? সমান্তরালকৈ আন কন্টেক্ট ট্রেসিংত অহা কেইবাজনো ছাত্রর ইতিমধ্যে কোভিড পরীক্ষা করা হয়েছে, এই কথা আপনি আমাক জানাইছে, বা নমুনা যোরহাটলৈ প্রেরণ করা হয়েছে, কিমানজন ছাত্র, মুঠ কিমানজন ছাত্র কন্টেক্ট ট্রেসিংত আহিছিল, এই সন্দর্ভত কি তথ্য আছে আপনার হাতত? প্রথমে কব লাগিব যে মাত্র দুটা সপ্তাহর পূর্বে আহিছিল এই ছাত্রজন বলে অনুমান করা হয়েছে আর এটা জানিব পৰা গৈছে। কিন্তু ইয়ার পিছত কিমানজন ছাত্রর সংস্পর্শ আহিছিল সেই গোটেই কথাবুর এতিয়ালে গম পোৱা নাই। কিন্তু যিকেইজন ছাত্রত সংস্পর্শ লাগিছিল অতি কমেও দশজন ছাত্রর এই নমুনা প্রেরণ করা হয়েছে বলে আমি গম পাইছি। কিন্তু এতিয়াও স্পষ্টভাবে গম পোৱা নাই। কিন্তু আমি জানিব পৰা মতে প্রায় দশজনমান ছাত্রর নমুনা প্রেরণ করা হয়েছে আর যিকেইজন সন্দেহ করা হয়েছে আসলে অমিক্রণ বলে নহয় আসলে যিকেইজন মানে কোভিড উপর সন্দেহ হয়েছে সেই আটাইকেইজনের প্রেরণ করা হয়েছে নমুনা যোৰহাটলৈ আর পুনের স্বাস্থ্য বিভাগে এক পরীক্ষা করব বলে আমি গম পাইছো। ঋষেশ্বর, রেড পজিটিভ ইতিমধ্যে আপনি সেই কথা আমাক জানাইছে, কিন্তু ছাত্র দুজনের বর্তমান শারীরিক অবস্থা কেনেকুৱা, কেনেকুৱা ধরনের লক্ষণ ক্ষেত্রে প্রকাশ পাইছে? প্রথমতে যিজন ছাত্র দেহত ধরা পড়েছিল সন্দেহজনক অবস্থিতি অমিক্রণের, স্বাভাবিকতে যি বাহিরপর অহা লোকসকলের যে ধরনের পরীক্ষা করা হয় তেনেধরনের পরীক্ষা করেছিল। ইয়ার পিছতে কিন্তু তেনেধরনের কোনো আমি ডিব্রুগড় বিশ্ববিদ্যালয়ের একাংশ ছাত্রর সঙ্গে যোগাযোগ করে গম পাইছি তেনেধরনের কোনো বেলেগ ধরনের ব্যতিক্রমী নহয় আসলে তেনেধরনের কোনো ধরা পড়া নাই। কিন্তু যেহেতু বাহিরপর অহা লোকসকলক পরীক্ষা করবই লাগে তেনেধরনের পরীক্ষা করোতে আর ধরা পড়েছিল আর ইয়ার পিছত কন্টেক্ট ট্রেসিংয়ের যে অহা লোকসকল যখন মানে যোগসূত্র আছিল যার সংস্পর্শ আছিল তেনে এজন লোকর দেহত তেনে সংস্পর্শ থাকা এজন লোকর দেহত রেড পজিটিভ ধরা পড়েছিল। কিন্তু এনে কিছু দেখা যায় যে লক্ষণ কেতিয়া প্রকাশ নহয় কিন্তু ধরা পড়ে তেনে হয়তো হয়েছিল আর সেয়েহে এই দুজন ছাত্র এনেধরনের পরীক্ষা করার অন্তত এতিয়া বর্তমান জকাই চিকিৎসা আদর্শ চিকিৎসালয়ত চিকিৎসা প্রদান করে থাকা হয়েছে। ধন্যবাদ ঋষেশ্বর, ধন্যবাদ জ্ঞাপন করছো আপনার, আর অধিক খবরের বাবে আমি পরবর্তী সময় পুনের সংযুক্ত হম আপনার সঙ্গে। যেহেতু তিনি চারিদিন অপেক্ষা করব লাগবে, তিনি চারিদিনের পিছতে নিশ্চিত ফলাফল সন্মুখে আহিব। নমুনা ইতিমধ্যে যোরহাটলে প্রেরণ করা হয়েছে আর সতর্কতামূলক সকল ব্যবস্থা গ্রহণ করা হয়েছে। জকাই চিকিৎসালয়ত আছুটিয়া কক্ষত রাখি বর্তমান চিকিৎসা প্রদান করে থাকা হয়েছে অমিক্রণত আক্রান্ত হওয়া সন্দেহজনক অমিক্রণত আক্রান্ত হওয়া দুই ছাত্রক। আফ্রিকারপর আহিছিল এজন ছাত্র আর সেই ছাত্রজনের সংস্পর্শলে অহা প্রায় দশজনক আন ছাত্রও ইতিমধ্যে নমুনা প্রেরণ করা হয়েছে যোরহাটলৈ।
দ্য মর্নিং শোত পুনৰ সময় হল আন এটি বাণিজ্যিক বিরতি। এতিয়া বিষয় জানি।